করোনার বিভীষিকার মাজত একাংশ লোকে আত্মনির্ভরশীলতার পথ বাছি লৈছে। আৰু এইবাৰ দক্ষিণ কামৰূপৰ বকুৰ এগৰাকী মহাবিদ্যালয়ৰ শিক্ষাৰ্থীৰ এক অভিনৱ প্ৰচেষ্টা। বিদ্যালয় মহাবিদ্যালয় সকলো বন্ধ আৰু তাৰ মাজত নিজকে প্ৰতিষ্ঠা কৰাৰ সংগ্ৰামৰ মাজত মহাবিদ্যালয়ৰ একাংশ শিক্ষাৰ্থী ব্যস্ত হৈ পৰিছে। ঘৰৰ বাৰীৰ কঠাল আৰু বাৰীৰ কলৰ পৰাই চিপছ প্ৰস্তুত কৰি বিভিন্ন ঠাইত বিক্ৰী কৰি আৰ্থিকভাৱে লাভৱান হোৱাৰ সংগ্ৰাম। বকুৰ কিনানগাঁৱৰ চিপছ বনোৱা এই ছাত্ৰীগৰাকীৰ নাম সানচিলা দি চাংমাই। বকুৰ পাহাৰীয়া গাৰো জনবসতিপূৰ্ণ অঞ্চলত এতিয়া কঠাল উভৈনদী, আৰু সেই কঠালক লৈ এতিয়া চিপছ প্ৰস্তুত কৰাৰ এক নতুন সম্পৰীক্ষা। সানচিলাই কয় তেওঁ কল আৰু কঠালৰ পৰা প্ৰস্তুত কৰা চিপছ এতিয়া বহু স্থানত বিক্ৰী হৈছে। কঁঠালৰ চিপছ বনাইছোঁ হ'ল ওৱান ইয়াৰ মান নাই, মই নিজে বনাইছোঁ। কাৰী পাতা দিয়ে, কেতিয়াবা প্লেইনো বনায়, বিক্ৰী গাঁৱতে কৰে। পাৰ পেকেট 10 rupees, কঁঠালৰো বনায় আৰু কলৰো বনায়। এনেকৈও আত্মনিৰ্ভৰশীল হ'ব পাৰি, অলপ অলপকৈ আগুৱাব খুজিছে শিক্ষাৰ্থীগৰাকী। সানচিলাৰ এই সংগ্ৰামে পূৰ্ণতা পাইছে তেওঁৰ পৰিয়াল তথা আত্মীয় স্বজনৰ সহযোগিতাৰ মাজেদি। সানচিলাক আজিকালি সকলোৱে সহযোগ কৰে আৰু সানচিলাই ঘৰতেই কেৱল কঁঠালৰ পৰা চিপছ প্ৰস্তুত কৰি বিভিন্ন বজাৰলৈ ৰপ্তানি কৰি এনেকৈয়ে এতিয়া আত্মনিৰ্ভৰশীলতাৰ এখন সংগ্ৰাম ধৰি ৰাখিছে। আহক, সানচিলাৰ দৰে যুৱতীক আগুৱাই যাবলৈ আমি সাহস যোগাওঁ। বকুৰ পৰা মোহৰ আলী, ৰিপৰ্ট DY 365।